নমস্কাৰ আপোনালোক সকলোকে স্বাগতম জনাইছো দা উইকেণ্ড ৰেচিপিলৈ। আজি আপোনালোকৰ ওচৰলৈ লৈ আহিছো এটা ইজি আৰু টেষ্টি স্নেক্সৰ ৰেচিপি। এই ৰেচিপিটো বনাবলৈ আমাক লাগে ব্ৰেড, বিবিধ পাচলি আৰু মেয়নিজ। আহকচোন ইয়াক এতিয়া কেনেদৰে বনাব পাৰি সেয়া চাওঁ। মই কেইপিচমান স্লাইচ ব্ৰেড লৈছো আৰু ষ্টাফিঙৰ বাবে লৈছো জলকীয়া, আদা মিহিকৈ কুটি আৰু এয়া পিঁয়াজ, কেপচিকাম, বন্ধাকবি আৰু এফাল বিলাহী লৈছো আৰু মই সকলো পাচলি মিহিকৈ কুটি কুটি লৈছো। প্ৰথমে গৰম পেনখনত 1 টেবুল চামুচ তেল গৰম কৰি ইয়াক কেইটামান জিৰা ফুটাই লৈছো। জিৰাকেইটা ফুটাৰ লগে লগে মই ইয়াত পিঁয়াজখিনি দি দিছো। পিঁয়াজখিনি অলপ ভাজ খালে মই জলকীয়া, আদা আৰু বিলাহীখিনিও ইয়াত দি দিম। এইখিনি 2 মিনিটমান ভজাৰ পিছত মই জলকীয়া গুড়ি আৰু ধনিয়া গুড়ি আধা চামুচকৈ দি দিম। এতিয়া অলপমান হালধি আৰু সোৱাদ অনুসৰি নিমখ দিম। মছলাখিনি সম্পূৰ্ণ ভাজ খাইছে। এতিয়া এইটো ষ্টেজতে মই কেপচিকাম আৰু বন্ধাকবিখিনি দি দিম। এই পাচলি কেইবিধৰ উপৰি আপোনালোকে ফুলকবি, ব্ৰকলি, গাজৰ এনে ধৰণৰ পাচলিও ব্যৱহাৰ কৰিব পাৰে। এইখিনি ভালদৰে লৰাই মই এতিয়া 2 মিনিটমান ঢাকি ৰাখি সিজিবলৈ দিম। দুই মিনিট হৈ গৈছে। আমি এতিয়া চব্জিখিনি এবাৰ চেক কৰি চাম। এইখিনি একদম পাৰফেক্টলি কুকড হৈ গৈছে। এতিয়া মই ব্ৰেডৰ সাইডখিনি কাটি লম। এয়া মই সাইডখিনি কাটি লৈছো আৰু এনেদৰে বাকী কেইপিচৰো সাইডবোৰ কাটি লম। এতিয়া সাইড কাটি লোৱা ব্ৰেডৰ পিচখিনি মই পাতল হোৱাকৈ বেলনা মাৰিৰে বহলাই লৈছো। বেলি দিয়াৰ পিছত এনেদৰে পাতল হৈ গৈছে। বাকী ব্ৰেড কেইপিচো মই এনেদৰে পাতল কৰি ল'ম। ষ্টাফিংখিনি মই এতিয়া এটা বাউললৈ ট্ৰান্সফাৰ কৰি লৈছো। এতিয়া মই প্ৰায় 1 টেবুল চামুচ মেয়নিজ দি দিছো। মেয়নিজ দিলে খাবলৈ আৰু ভাল লগা হয়। আৰু মেয়নিজটো সৰু ল'ৰা-ছোৱালীয়ে হওক বা ডাঙৰে হওক সকলোৱে খাই খুব ভাল পায়। অৱশ্যে ঘৰত নাথাকিলে এইটো স্কিপ কৰিও আপোনালোকে এই ৰেচিপিটো বনাব পাৰিব। এতিয়া মই বেলি পাতল কৰি লোৱা ব্ৰেডত এয়াৰে ষ্টাফিং মই দি দিছো আৰু সাইডটো অলপমান পানী দি তিয়াই লৈছো। এতিয়া এনেকৈ প্ৰেছ কৰি দিছো। দুইটা জইন হৈ যাব গোটেই বাউণ্ডাৰীটো। একেদৰে মই বাকী কেইপিচ ব্ৰেডো ৰেডি কৰি ল'ম। এইখিনি পুৰ ভৰাই ৰেডি হৈ গৈছে আৰু আমি এতিয়া গৰম তেলত ফ্ৰাই কৰিম। ব্ৰেডটো জলদি ভাজ খাই যায় কাৰণে মই ফ্ৰিকুৱেণ্টলি লুটিয়াই আছো। ধুনীয়াকৈ এতিয়া ব্ৰাউন কালাৰ আহিছে। আৰু এইখিনি এতিয়া তেলৰ পৰা নমাব পৰা হৈ গৈছে।
মই এতিয়া এইখিনি মেয়নিজ আৰু ধনিয়াৰে মই সাৰ্ভ কৰিম আপোনালোকে যিকোনো চাটনি বা সচৰ সৈতে ইয়াক সাৰ্ভ কৰিব পাৰে আৰু গৰমে গৰমে ঠাণ্ডাৰ দিনত গৰম চাহ কাপৰ সৈতে নিজেও খাওক আৰু প্ৰিয়জনকো খুৱাওক আশা ৰাখিছোঁ আমাৰ এই ৰেচিপিটো আপোনালোকেও এবাৰ ট্ৰাই কৰি চাব আৰু কেনে পালে কমেণ্ট বক্সত নিশ্চয় জনাব ভিডিঅ'টো ভাল পালে লাইক শ্বেয়াৰ কৰাৰ লগতে চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে নিশ্চয় ছাবস্ক্ৰাইব কৰিব পুনৰ লগ পাম এটি নতুন ৰেচিপিৰ সৈতে টিল দেন টেক কেয়াৰ